নমস্কাৰ এয়া নিখাৰ দ্ৰুত সংবাদ মই কৃপাঞ্চল প্ৰাজমংখী রাজ্যের রাজনীতির এটা ডাঙর খবর ধুবুরী লোকসভা সমষ্টিত রকিবুল হুসেনক প্রার্থিত্ব দিয়াক লৈ সংঘাত রকিবুল হুসেনক প্রার্থিত্ব দিলে কংগ্রেস ত্যাগ করব ধুবুরীর তিনিগৰাকীক কংগ্রেসী বিধায়কে জ্যেষ্ঠ কংগ্রেসী নেতার বিরোধিতা করেছে স্বয়ং কংগ্রেসী নেতা রকিবুল হুসেনক লৈ কংগ্রেসের অসন্তুষ্টি রকিবুল হুসেনে টিকট পালে কংগ্রেসত ভূমিকম্প আহিব ধুবুরীত সংখ্যালঘু বিধায়ক আব্দুল রশিদ মণ্ডল বাজেদ আলী চৌধুরী আর আব্দুল রহিমে আহমেদে পদত্যাগ করব দল এড়িবলৈ সাজু হয়েছে তিনিগৰাকী বিধায়ক আনফালে ধুবুরী লোকসভা সমষ্টির কংগ্রেসের প্রার্থী হিসাবে রকিবুল হুসেনের নাম চূড়ান্ত হওয়া বলে খবর পার পাশতে ক্ষুব্ধ হয়েছে ধুবুরীর একাংশ কংগ্রেস কর্মী বিলাসীপাড়ার পাশত ক্ষুব্ধ কংগ্রেস কর্মীরা ছাপরত সাব্যস্ত করেছে তীব্র প্রতিবাদ প্রখ্যাত উর্দু কবি গুলজার আর সংস্কৃত পণ্ডিত জগৎগুরু রাম ভদ্রাচার্যলৈ জ্ঞানপীঠ বঁটা ঘোষণা হল আঠাও সংখ্যক জ্ঞানপীঠ বঁটা 2023 বর্ষের আগবহা হয়েছে জ্ঞানপীঠ বঁটা সাহিত্যের ক্ষেত্রে দুইগৰাকী আগবহা অবদানের এই সন্মান ডিব্ৰুগড়ৰ কেন্দ্ৰীয় কাৰাগাৰত ভয়ংকৰ ঘটনা কাৰাৰুদ্ধ হৈ থকা খালিস্তানী উগ্ৰপন্থী অমৃত পাল সিং থকা এন এছ এছ চেলত জব্দ বৃহৎ পৰিমাণৰ চিম কাৰ্ড টিভিৰ ৰিমট স্পাই কেমকে ধৰি আপত্তিজনক সামগ্ৰী জেলৰ পৰাই খালিস্তানীয়ে অব্যাহত ৰাখিছিল ৰাষ্ট্ৰ বিদ্ৰোহী কাৰ্যকলাপ এন এছ আৰৰ অধীনত ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত কাৰাৰুদ্ধ হৈ আছিল অমৃত পাল সিং যোৱা বছৰ পঞ্জাৱত গ্ৰেপ্তাৰ কৰাৰ পিছতে ডিব্ৰুগড় জেললৈ নিক্ষেপ কৰা হৈছিল অমৃত পাল আৰু তেওঁৰ 10গৰাকী সহযোগীক জুমাইত চলন্ত ৰেলে মহতিয়ালে এখন এল্টো বাহন তীব্র বেগের রেলের চেপাত থিতাতে নিহত হয়েছে এল্টোখনত থাকা চালক জোনাইর রায়াঙত সংঘটিত হয়েছে এই ঘটনা লাচিত এক্সপ্রেস রেলে মহতিয়াই নিলে এল্টোখন রেল লাইন পার হবলে লোতেই দুর্ঘটনা প্রাক্তন কেন্দ্রীয় মন্ত্রী তথা মধ্যপ্রদেশের প্রাক্তন মুখ্যমন্ত্রী কমলনাথেও যোগ দিব বিজেপিত পুত্র আর 10-12গৰাকী বিধায়কক লগত লৈ বিজেপিত যোগ দিব জ্যেষ্ঠ কংগ্রেস নেতাগৰাকীয়ে বিজেপি নেতৃত্বরে আলোচনার পাছত কমলনাথের গেরুয়া বহন পিন্ধার সিদ্ধান্ত কমলনাথৰ লগতে আন 12 কংগ্রেস বিধায়কও যোগ দিব বিজেপিত কমলনাথৰ সাংসদ পুত্ৰ নকুলনাথেও বিজেপিত যোগদান কৰিব বিজেপি নেতৃত্বৰে আলোচনাৰ পাছতে গেৰুৱা বহন পিন্ধিব কমলনাথে মধ্যপ্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তেখেত 9-12ৰ সাংসদ বিৰোধীক আক্ৰমণৰ মহামন্ত্ৰ দিবলৈ দিল্লীত বিজেপি নেতাকৰ্মীক লৈ মহাবৈঠক লোকসভা নিৰ্বাচনত 400ৰো অধিক আসন পোৱাটো নিশ্চিত কৰিবলৈ বিজেপিৰ দুদিনীয়া ৰাষ্ট্ৰীয় পৰিষদৰ বৈঠক সমগ্ৰ দেশৰ 11,000ৰো অধিক মন্ত্ৰী সাংসদ বিধায়ক প্ৰতিনিধিৰ অংশগ্ৰহণ নুমলীগড়ত ছাত্রীর রহস্যজনক মৃত্যুক লৈ চাঞ্চল্য ছাত্রীগৰাকীক বলাৎকারের পাছত হত্যার সন্দেহ নুমলীগড়ৰ মৰঙী মৌজাৰ পঙ্কাগ্ৰান্তত চাঞ্চল্যকৰ এই ঘটনা নিজ ঘৰত রহস্যজনক অৱস্থাত উদ্ধাৰ হৈছে অষ্টম শ্ৰেণীৰ ছাত্রীগৰাকীৰ মৃতদেহ আকৌ চৰ্চাত বটদ্ৰৱাৰ বুলডোজাৰ তদন্ত কমিটিৰ প্ৰতিবেদন মানি ললে ৰাজ্য চৰকাৰে মুখ্য সচিবৰ নেতৃত্বত গঠন কৰা হৈছিল এজনীয়া কমিটি ভুক্তভোগীক ক্ষতিপূৰণ প্ৰদান কৰিব ৰাজ্য চৰকাৰে উচ্চ ন্যায়ালয়ক এই কথা অৱগত কৰিছে চৰকাৰী অধিবক্তা শনিবাৰে করিমগঞ্জ জেলা কংগ্রেস কার্যালয়ত উত্তপ্ত পরিস্থিতি জেলা কংগ্রেস কার্যালয়ত মারপিট দুটা ফয়টর মাজত কমলাক্ষদে পুকায়স্থর বিজেপিক সমর্থন সন্দর্ভত অনুষ্ঠিত হয়েছিল সভা সাংবাদিককো আক্রমণ একাংশ কংগ্রেস কর্মীর বেঙ্গালুরুত মুম্বাই মোবাইল ট্রেস করে মরিয়নির সন্ধানহীন দুই ছাত্রীর খবর পাওয়া গেছে বেঙ্গালুরুত আরক্ষে লাভ করেছে ছাত্রী দুগারীর মোবাইলের লোকেশন ছাত্রী দুগারী বেঙ্গালুরুত থাকার সন্দেহ করেছে আরক্ষে বিগত 5 দিন ধরে নিখোঁজ হয়ে আছে মরিয়নির নাগাজঙ্কা কল্যাণপুরের ছাত্রী দুগারী সোমবাৰৰ সন্ধানহীন হৈ আছে মৰিয়নীৰ নাগাজংকা কল্যাণপুৰৰ অনুষ্কা কোচ আৰু গায়ত্ৰী চুটিয়া সোমবাৰে দুয়ো একেলগে ঘৰৰ পৰা ওলাই গৈছিল আনফালে ছাত্ৰী দুগৰাকীৰ নিখোজ সন্দৰ্ভত মৰিয়নী আৰক্ষীক পৰিয়ালে এজাহাৰ দাখিল কৰিছে বুধবাৰে অনুষ্কা নামৰ ছাত্ৰীগৰাকীয়ে বায়েকলৈ হোৱাটছএপ যোগে প্ৰেৰণ কৰিছিল মেছেজ কিশোৰী দুগৰাকী কোনো নাৰী দেহ ব্যৱসায় চক্ৰৰ প্ৰলোভনৰ কবলত পৰাৰ সম্ভাৱনা কৰিছে পৰিয়ালে ৰাজ্যটোৰ পাছত সেইটো নিৰুদ্দেশৰ ঘটনা এইবাৰ কিশোৰী যুৱতী নহয় মহানগৰীৰ পৰা ৰহস্যজনকভাৱে সন্ধানহীন এগৰাকী বৰ্ষিয়ান্তক ঘৰৰ পৰা গণেশগুৰিলৈ ওলাই আহি নিৰুদ্দেশ হৈছে মাধৱ চন্দ্ৰ শৰ্মা নামৰ লোকগৰাকী 12 ফেব্ৰুৱাৰীত সন্ধানহীন হৈ আছিল লোকগৰাকী আনহাতে গণেশগুৰিৰ পৰাই নিৰুদ্দেশ হৈছে আন এগৰাকী ব্যক্তি বজাৰ কৰিবলৈ আহি নিৰুদ্দেশ হৈছে দিবাকৰ নাথ নামৰ এগৰাকী লোক 58 বছৰীয়া লোকগৰাকী পত্নীৰ সৈতে বজাৰ কৰিবলৈ আহিছিল গণেশগুৰিলৈ পত্নী এ টি এমত সোমোৱাৰ পিছতে পৰাই নিৰুদ্দেশ হৈ আছে লোকগৰাকী রূপনগরের হাউস ফেড কমপ্লেক্সত ভয়ঙ্কর ঘটনা সপ্তম মহলার উপর পড়ি একগী মহিলার মৃত্যু হয়েছে মহিলাগীর ঘর বিহারত হাউস ফেড কমপ্লেক্সত পরিয়ালের সুতরাং থাকিছিল মহিলাগী সুদখোরের বিরুদ্ধে অব্যাহত আছে আরক্ষীর অভিযান জখলাবন্ধ আরক্ষীর জালত পড়েছে দুই সুদখোর পরিয়াবরের বামুনি আর হাকমুঠিয়া চাহবাগিচার পর আটক করা হয়েছে রশিদ শেখ আর হাউস কুমার নায়ক নামর দুইগী সুদখোরক অগরাতলিত রেল আরক্ষীর অভিযানত কাঞ্চনজঙ্ঘা এক্সপ্রেসের পর 9,56,000 টাকা উদ্ধার কলকাতা অভিমুখী যাত্রীবাহী রেলখনের পর তিনগী যাত্রীর পর জব্দ করা হয়েছে টাকা আটকাধীন যাত্রীকেগী মহারাষ্ট্রর নবকার সংরক্ষিত বনাঞ্চলত বালি মাফিয়ার বালি খননক লৈ চাঞ্চল্য কোটি টাকার রাজহ ফাঁকিরে বালি খনন চলি থাকার অভিযোগ এনে কার্যকলাপর আড়ত একাংশ রাজনৈতিক নেতা ছাত্র নেতা বন বিভাগের লোক জড়িত থাকার অভিযোগ রাইজর বনিহাট বরখাত সোনাপুরের সংযোগী পথে নিতৌ চলে অবৈধভাবে লাইমষ্টনের সরবরাহ মেঘালয়ৰ পৰা বিভিন্ন উদ্যোগলৈ নীতি বহির্ভূতভাৱে লাইমষ্টন সরবরাহৰ অভিযোগ স্থানীয় ৰাইজৰ
এইবাৰ শিবসাগৰত ভুৱা বিত্তীয় প্ৰতিষ্ঠানক লৈ উত্তপ্ত পৰিস্থিতি হ হ গ্ৰাহক তথা জমাকাৰীৰ ধন লৈ উধাও হল লক্ষ্মীত ফ্ৰিপ্ট নামৰ এটা ভুৱা বিত্তীয় প্ৰতিষ্ঠান অভিজিত গগৈ আৰু জিতামণি গগৈ নামৰ দম্পতীৰ ফালে এই প্ৰতিষ্ঠান খুলি পলায়ন কৰা বুলি অভিযোগ উত্থাপন কৰিছে একাংশই উচ্চতম ন্যায়ালয় উচ্চ ন্যায়ালয়ৰ নিৰ্দেশৰ পাছতে আকুৰগুজ এনআৰএল আদালতে নিৰ্দেশ দিয়াৰ পাছতো নুমলীগড় শোধনাগাৰে অস্থিদণ্ডিত নিৰ্মাণ কৰা পকী দেৱাল ভাঙিবলৈ অনিচ্ছুক নিজৰ স্থিতিত অটল যেন হৈ আছে এনআৰএল দুই কিলোমিটাৰ জোৰা বৃহৎ পকী দেৱালখনে ৰুদ্ধ কৰিছিল বন্যপ্ৰাণীৰ বিচৰণ বিশেষত সংৰক্ষিত বনাঞ্চল হিচাপে জনাজাত সেই স্থানত খাদ্যৰ সন্ধান পাইছিল বন্যহস্তীয়ে কিন্তু দেৱালখন নিৰ্মাণৰ পাছতে বন্যহস্তীৰ খাদ্যৰ সংকট আহি পৰিছিল 2018 চনৰ 3 আগষ্টত এমাহৰ ভিতৰত পকী দেৱাল ভাঙিবলৈ নিৰ্দেশ দিয়া হৈছিল এনটিটিৰ দ্বাৰা ৰহস্যজনকভাৱে শোধনাগাৰ কৰ্তৃপক্ষ আৰু বন বিভাগে বৃহৎ দেৱালখনৰ কিছু অংশ ভাঙিয়ে সামৰিছিল দায়িত্ব ওলোটাই দেৱাল নাভাঙিবলৈ উচ্চতম ন্যায়ালয়ত দাখিল কৰিছিল লেখ আবেদন লেখ আবেদনৰ শুনানিত মুখ টেকাচা খাইছিল এনআৰএলে এনআৰএল কৰ্তৃপক্ষ দ্বাৰস্থ হৈছিল উচ্চ ন্যায়ালয়ৰো কিন্তু উচ্চ ন্যায়ালয়ে এনজিটিৰ শুনানিকে বাহাল ৰাখি হস্তীদণ্ডিত নিৰ্মিত পকী দেৱাল সম্পূৰ্ণৰূপে ভাঙিবলৈ নিৰ্দেশ দিছিল তাৰ পাছতো যেন নিজৰ স্থিতিত অটল এনআৰএল বিজেপিক অজগৰ সাপ আখ্যা দিলে ভূপেন বৰাই আঞ্চলিক ৰাজনৈতিক দলসমূহক গিলি পেলাইছে বুলি সমালোচনা কৰিছে বিজেপিক কংগ্ৰেছৰ বিধায়ক ৰচিত মণ্ডলৰ সুৰতে সুৰ মিলাই অসমত আঞ্চলিক ৰাজনৈতিক দলৰ প্ৰয়োজন আছে বুলি মন্তব্য কৰিলে ভূপেন বৰাই অহা সোমবাৰে বিধানসভাৰ মজিয়াত দুই কংগ্ৰেছে বিধায়ক কমলাক্ষতে প্ৰকাশ আৰু বসন্ত দাসক অযোগ্য ঘোষণা কৰিবলৈ প্ৰস্তাৱ আগবঢ়াব বিৰোধী দলপতি দবাবৰ শইকীয়াই সংবাদ মাধ্যমক এই কথা সদৰি কৰিছে এপিচিচিৰ সভাপতি ভূপেন বৰাই বিজেপিয়ে লম্ফজম্ফ মাৰিলেও সমাগত লোকসভা নিৰ্বাচনত ডাবল ডিজিট নাপায় যিমান আসনত বিজেপি পৰাজয় হ'ব সিমান আসনত জয়ী হ'ব কংগ্ৰেছ পৰ্যায়ত বিমানবন্দৰত মন্তব্য ভূপেন বৰাই পশ্চিম কাৰ্বি আংলঙৰ ঘটনাক লৈ ব্যাহত আছে উত্তেজনা প্ৰতিবাদকাৰীয়ে আহ্বান জনাইছে খেৰনি বন্ধৰ পশ্চিম কাৰ্বি আংলং জিলাত হৈছে সৰ্বাত্মক বন্ধ ঘটনাৰ পাছৰে পৰা কাৰ্বি আংলঙত জাৰি কৰা হৈছে 144 ধাৰা চাপৰত কংগ্ৰেছ নেতা ৰকিবুল হুছেইনৰ গ' বেক ৰকিবুল হুছেইন মুৰ্দাবাদ ধ্বনি সমাগত লোকসভা নিৰ্বাচনত ধুবুৰী লোকসভা সমষ্টিত ৰকিবুল হুছেইনৰ নাম প্ৰাৰ্থী হিচাপে চৰ্চা লাভ কৰাৰ পাছতে একাংশ কংগ্ৰেছ কৰ্মীয়ে সাব্যস্ত কৰিছে প্ৰতিবাদ ৰাজ্যত বৃদ্ধি পাইছে কৰ্কট ৰোগৰ সংখ্যা বছৰি 50,000 নতুন কৰ্কট ৰোগী চিনাক্ত হৈছে এতিয়া কম বয়সীয়া লোকৰ দেহতো ধৰা পৰিছে কৰ্কট ৰোগৰ অৱস্থিতি এই উদ্বেগজনক মন্তব্য কৰিছে মন্ত্ৰী কেশৱ মহন্ত লোকসভা নিৰ্বাচনৰ আগে আগে ভাল খবৰ পাব অসমৰ ৰাইজে নিৰ্বাচনৰ পূৰ্বে বিৰোধী দলৰ বহুকেইগৰাকী বিধায়কে যোগ দিব অগপত ইতিমধ্যে অগপত নেতৃত্বৰ সৈতে বহু বিধায়কে কথা পাতিছে বুলি বিস্ফোৰক মন্তব্য কৰিছে কেশৱ মহন্তই বিৰোধী আটাইকেইটা দলে বুজাবুজিৰে নিৰ্বাচন খেলিম সকলো বিৰোধী ৰাজনৈতিক দলক বুজাবুজিৰ মাজেৰে এক হৈ নিৰ্বাচন খেলিবলৈ অনুৰোধ জনাইছো আমি বৰপেটা লোকসভা সমষ্টিত যুঁজ দিম CPIMৰ বিধায়ক মনোৰঞ্জন তালুকদাৰে কৰিছে মন্তব্য গা বাতিলৰ দাবীত গুৱাহাটীত গণসমাৱেশ মহানগৰীৰ লক্ষীধৰ বৰা ক্ষেত্ৰত বিৰোধী সমন্বয় সমিতিৰ উদ্যোগত অনুষ্ঠিত গণসমাৱেশত ভাষণ প্ৰদান কৰিছে বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁই আৰু তেওঁ লগতে কৈছে যে এইখন আইনে বৃহত্তৰ অসমীয়া জাতিৰ অস্তিত্ব বিপন্ন কৰিব নগাঁও লোকসভা সমষ্টিত পুনৰ নিৰ্বাচন খেলিবলৈ সাজু হৈছে সাংসদ প্ৰদ্যুৎ বৰদলৈ বৰ্তমান নগাঁও লোকসভা সমষ্টিৰ সাংসদ হিচাপে কংগ্ৰেছ দলৰ পৰা টিকট বিচাৰিছে প্ৰদ্যুৎ বৰদলৈয়ে আনহাতে গৌৰৱ গগৈয়েও আন সমষ্টিৰ লগতে নগাঁও লোকসভা সমষ্টিৰ পৰা টিকট বিচৰা প্ৰসংগত সাংসদ প্ৰদ্যুৎ বৰদলৈ কৈছে যে এয়া দলৰ এটা নিয়ম এজন প্ৰাৰ্থীয়ে কেইবাটাও সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব বিচাৰিব পাৰে ৰাজ্যত বিৰোধীৰ ভূমিকা হতাশজনক বিজেপিৰ বিৰুদ্ধে ৰাইজৰ মাজত ক্ষোভৰ বহিঃপ্ৰকাশ ঘটিছে যদিও ইয়াৰ সুযোগ ল'ব পৰা নাই বিৰোধীয়ে আৰম্ভণিতে থকা ইণ্ডি এলায়েন্সৰ উৎসাহ এতিয়া নাই বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে TMC নেতা ৰিপুণ বৰাই করিমগঞ্জ ধুবুরী আর কোকরাঝার সমষ্টিত লোকসভা নির্বাচনের প্রার্থিত্ব দিব তৃণমূল কংগ্রেসে এই ঘোষণা অসম তৃণমূল কংগ্রেসের নেতা রিপুণ বরার ইন্ডি এলায়েন্সের অস্তিত্ব নোহা হয়েছে বলেও মন্তব্য করেছে রিপুণ বরাই দেশের উত্তর পূর্বাঞ্চলের রেল যোগাযোগত আরম্ভ হয়েছে এক নতুন পথ দীর্ঘদিনীয় সংগ্রামের অন্তত গুয়াহাটির পর অভয়াপুরী বিলাসীপাড়া গৌরীপুর দিল্লি চলিব যাত্রীবাহী রেল উৎফুল্লিত বিভিন্ন দল সংগঠনের অঞ্চলবাসী নিউ বঙাইগাঁও ৰেলৱে ৱৰ্কশ্বপত অগ্নিকান্ত ৱৰ্কশ্বপৰ গুদাম বৃহৎ অগ্নিকান্ত অগ্নিকান্তত যাহ গৈছে বহু লক্ষাধিক টকাৰ সা সামগ্ৰী কেইবাখনো অগ্নি নিৰ্বাপক বাহিনীৰ বাহনে জুই নিৰ্বাপনৰ চেষ্টা অব্যাহত ৰাখে মহানগৰীত পুনৰ ফাটিছে পানীৰ পাইপ এইবাৰ ভঙাগড়ত ফুটিছে পানীৰ পাইপ ফুটি জলমগ্ন ৰাজপথ প্ৰায় দুঘণ্টা ধৰি ফুটা পাইপেৰে নিৰ্গত হৈছে পানী সঞ্চকৰ বাবে হাহাকাৰ লাগিছে ৰাজ্যৰ মাজত নিশা মহানগৰীত সংঘটিত হৈছে দুটাকৈ ভয়ংকৰ পথ দুৰ্ঘটনা ছুপাৰ মাৰ্কেট আৰু গণেশগুৰিত ঘটিছে দুটাকৈ দুৰ্ঘটনা দুয়ো স্থানতে দুৰ্ঘটনাত পতিত বাইক আৰু চাৰিচকীয়া বাহন জনতা ভৱনৰ সমীপৰ ৰেলিং মহতিয়াই নিছে কিয়ন বাহনে গণেশগুৰিত বুলেট বাইকে মহতিয়াই নিলে পথাচাৰী তেজপুৰত আৰম্ভ হৈছে ইলেক্ট্ৰিক বাছ সেৱা আনুষ্ঠানিকভাৱে এই সেৱাৰ শুভাৰম্ভণি কৰিছে পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্য জয়মতী পথাৰস্থিত EV চাৰ্জিং পইণ্টত মন্ত্ৰীগৰাকীয়ে বাছত উঠি মুকলি কৰিছে বাছ সেৱা বিৰোধী সন্দৰ্ভত মন্তব্য প্ৰদান কৰিছে পৰিমল শুক্লবৈদ্যই বিৰোধী সন্দৰ্ভত সাংবাদিকে কৰা প্ৰশ্নৰ উত্তৰত মন্ত্ৰীগৰাকীয়ে কৈছে যে বিৰোধী শূন্য নহয় এজন হ'লেও থাকিব লগতে থাকিব গাঁৱৰ চাহ ৰাজনীতিৰ ক্ষেত্ৰখনত গৌৰৱ গগৈয়ে পেৰাচুটেৰে লেণ্ডিং কৰিছে গৌৰৱ গগৈয়ে সাংসদ হোৱাৰ আগতে কোনখন গাঁৱৰ বোকা পানী গচকিছিল পৈতৃক সম্পত্তি স্বৰূপেহে গৌৰৱ গগৈয়ে সাংসদ হৈছে এই মন্তব্য দিলীপ শইকীয়াৰ আগন্তুক লোকসভা নিৰ্বাচনত ধুবুৰীৰ পৰা টিকট দিলে নিৰ্বাচন খেলিব চামগুৰিৰ বিধায়ক ৰকিবুল হুছেইনে চামগুৰি সমষ্টিৰ লৰিমুখত দলীয় সভাত অংশগ্ৰহণ কৰি সংবাদ মাধ্যমৰ আগত মন্তব্য কৰিছে বিধায়কগৰাকীয়ে
Rokibul Husainor Pratahban, Ebar Dhubri Lokosabha Nirbachanot Joylabh Korar Upori, Mukhyamantri Bhabatkoi Adhikarkhon Labh Koribo. Mukhyamantri Kebol Faki Di Choli Ase, Heye Ebar Mukhyamantri Fakot Poribo Boli Montobyo Korile Bidhayok Goraki. Obyahoto Thakibo Druto Songbad Loise Eta Biroti. Bharator Gaurab Gotei Bishwotei Iyar Sonman Strong Mane Might and Steel. Action teacher SD Dr. Himanta Biswa Sarmaye ketbur blueprint jua 8 9 mah purbore pra prostut kori rakhise aru khehotia koi he blueprint somu unnitokoron korar babe teo kam arambho korise ei muhutot ko bisaim je biruddhi congressor torfor pra ebili ei kajironga samastitut pokkhep koribole biswara hoise egraki mohila parthik aru he goraki hol horu potharor bidhayika Roslina Tirki Roslina Tirkik, Horupathar Bidhayika Asil, Aru Sei Goraki Bidhayika, Prakton Bidhayika Bortoman, Kaziranga Lokosabha Samastitut Pokkhep Kori, Sei Samastitu Nijor Dokhol Loi Anar Babe Prochesta Obyahoto Rakhise. Samasti Nirdharan Huar Purbe Sei Samastitur Naam Asil Koliyabor, Koliyabor Lokosabha Samastit, Bigoto Samoyswat Jekhini Itibitto Jodi Ami Phohi Asao Tetia Hole Dekha Goisil Je Goristho Sankhyak Samoye Sei Samastitur Pra Party is a Luko Hobalo Mozialoke Gusil Congressor Party Hokol. Etia E Homostitu Congressor the Holotoka E Homostitu Ebili Congresse Nizor the Holodakiba Paribonena Ketu Honde or Avotoleke Guise A Razonitic Bisleco Hokole Dabikuribo besides a Homostipunon in Tan Huar Pasote Homostitu Ebili Hakokio Bizepi the Holot or Harpun no Hombovanase Kintu Birudi Congresse. যিহেতু বিগত সময়ছোৱাত তেওঁলোকৰ দখলতেই সমষ্টিটো আছিল বা বৰ্তমানেও আছে বৰ্তমান এই আগৰ কলিয়াবৰ সমষ্টিটোৰ সাংসদ হিচাপে দুবাৰ কৈ লোকসভা নিৰ্বাচনত জয় হৈ গৈছে গৌৰৱ গগৈ গৌৰৱ গগৈ এইবেলে এই সমষ্টিটোত পক্ষেপ কৰিব বিচাৰনে দলীয় হাইকমান বা তেওঁ নিজেও এই সমষ্টিৰ পৰা প্ৰতিনিধিত্ব কৰিব বিচাৰনে তাৰ ফলত তেওঁ নগাঁৱত এইবেলে পাৰ্টি হিচাপে থিয় হ'ব কাৰণে বিচাৰিছে যদি নগাঁও নহয় তেতিয়া হলে Blueprint অনুসৰি বা দলীয় হাই কমান্ডৰ নিৰ্দেশমতে তেওঁ সম্ভৱত জুহাটৰ পৰাও খেলাৰ সম্ভাৱনা আছে কিন্তু তেওঁ প্ৰথম পছন্দৰ হৈছে এবিলি নগাঁও সমষ্টিটো আমি কথা পাতি আছো আপোনালোকক জনায়ে আছো যে কাজিৰঙা বৰ্তমান সমষ্টিটো এবিলি বিৰোধী কংগ্ৰেছে আদিবাসী জনগোষ্ঠীয় প্ৰতিনিধি হিচাপে প্ৰাক্তন বিধায়িকা Roslina Tirkik পক্ষে কৰিব বিচাৰিছে আৰু সেই হিচাপতে Roslina Tirkik ইতিমধ্যে কাজিৰঙা লোকসভা সমষ্টিৰ অধীনস্থ বিভিন্ন যি দটা বিধানসভা সমষ্টি আছে সেই সমষ্টিসমূহত প্ৰচাৰ বা ৰাইজৰ ওচৰলৈ যোৱাৰ কামকাজ আৰম্ভ কৰি দিছে ইয়াৰ বিপৰীতে আমি এই মুহূৰ্তত ক'ব বিচাৰিম যে শাসকীয় পক্ষৰ তৰফৰ পৰা এইবেলি এই সমষ্টিটোৰ কাক পক্ষেপ কৰিব বিভিন্ন সময়ত জল্পনা কল্পনা চলি আছিল বা সৰসাও চলি আহিছিল যে এইবেলি বিগত লোকসভা নিৰ্বাচনৰ দৰে এইবেলি বিজেপিয়ে তেওঁলোকৰ মিত্ৰ দল অসম গণ পৰিষদত পৰিষদক এই সমষ্টিৰ এৰি দিব নেকি অসম গণ পৰিষদৰ তৰফৰ পৰা বাৰম্বাৰ দাবী কৰি থকা হৈছে যে সমষ্টি পুনৰনিৰ্ধাৰণ হোৱাৰ পাছত এই সমষ্টিটো তেওঁলোকক এইবেলিও দিব লাগে তেওঁলোকৰ পাৰ্টিক দিব লাগে মনিমাধৱ মহন্ত বিগত লোকসভা নিৰ্বাচনত অসম গণ পৰিষদে তাত পক্ষেপ কৰিছিল বিজেপিয়ে সাপোর্ট কৰিছিল কিন্তু মনিমাধৱ মহন্ত পৰাজিত হৈছিল এইবেলি মনিমাধৱ মহন্তক পুনৰবাৰ অসম গণ পৰিষদে পক্ষেপ কৰিব কাৰণে বিচাৰিছে আৰু এই ক্ষেত্ৰত বিগ বাদাৰ বিজেপিৰ হৈতে আলোচনাত মিলিত হৈছে কিন্তু বিজেপিয়ে সেই সমষ্টিটো নিজৰ দখলত ৰাখিব কাৰণে বিচাৰিছে আৰু সেই হিচাপত প্ৰথম সৰসাত আহিছে যে বিজেপিৰ ৰাজ্যিক কমিটি খনৰ সাধাৰণ সম্পাদক পদত থকা দীপলু ৰঞ্জন শর্মা দীপলু ৰঞ্জন শর্মা বিশেষত সংঘ পৰিবাৰৰ হৈতে ঘনিষ্ঠ আৰু কেন্দ্ৰীয় নেতৃত্ব বিজেপি কেন্দ্ৰীয় নেতৃত্বৰ হৈতে ঘনিষ্ঠ আৰু পছন্দ বিশেষত সংঘ পৰিবাৰৰ বিশেষ পছন্দৰ এগৰাকী যুৱ নেতাক কাজিৰঙা সমষ্টিটোত পক্ষে কৰাৰ বাবে মনস্থ কৰিছে বুলি দলীয় কেতবোৰ সৰসত আমি খবৰসমূহ পাইছোঁ আৰু সৰসা চলিছে ৰাজ্যসভাৰ সাংসদ কামাখ্যা প্ৰসাদ তাসাকা এই সমষ্টিটোৰ পক্ষেপ কৰিবলৈ দিয়া হৈছে বুলি সৰসা চলিছে কিন্তু সুৰান্ত সিদ্ধান্ত এতিয়াও গ্ৰহণ কৰা নাই বিজেপিৰ শীৰ্ষ নেতৃত্ব বা কেন্দ্ৰীয় নেতৃত্ব এই বিষয়ক লৈ বোলে 17 আৰু 18 ফেব্ৰুৱাৰীত যি ৰাষ্ট্ৰীয় পৰ্যায়ত নতুন দিল্লীত বিজেপিৰ মুখ্য কাৰ্যালয়ত এক ৰাষ্ট্ৰীয়
অভিবর্তন অনুষ্ঠিত হব বিজেপি তাত বিষয়সমূহ আলোচনা হব পরবর্তী সময়ত নির্বাচনী কমিটি সিদ্ধান্ত গ্রহণ করব যে সেই সমষ্টিটোত আসলে দীপ্লু রঞ্জন শর্মাকেই তাত টিকট দিব নে রাজ্যসভার সাংসদ কামাখ্যা প্রসাদ তাসাকে দিব কলিয়াবৰ পূর্বর কলিয়াবৰ বর্তমান সমষ্টি নির্ধারণ হওয়ার পাছত কাজিরঙা নাম দিয়া এই লোকসভা সমষ্টিটোত বিগত সময়সাত এই মুহূর্তে আমি কেতবোর ইতিবৃত্ত আপনার সম্মুখত দাঙি ধরব বিচারিম যে 1967, 1971, and 1977 এই তিনিটা লোকসভা নির্বাচনত কংগ্রেসের প্রার্থী দেবব্রত বড়ুয়া সেই সমষ্টির পর জয়ী হয়ে গেছিল পরবর্তী নির্বাচনত কংগ্রেসের আন এগারী প্রার্থী আছিল বিষ্ণু প্রসাদ 1980 সেই নির্বাচনত বিষ্ণু প্রসাদ কংগ্রেসের প্রার্থী বিজেপিয়ে লাচিত বৰফুকনক হিন্দুবীর সজাইছে ভোটৰ কাৰণে সুবিশাল প্রতিমূর্তি স্থাপন কৰিছে টিয়কৰ বেলেঙত বীর লাচিতৰ প্রতিমূর্তি স্থাপন কৰা সন্দৰ্ভত মন্তব্য স্প্রিংখল চলিহৰ রঙিয়ার ইষ্টিমাৰ পৰা নিৰুদ্দিষ্ট হৈছে রঙিয়ার বৰকুকুৰিয়াৰ এগৰাকী লোক যোৱা তিনিদিনে সন্ধান নাই ভৈনুৰ আলী নামৰ 60 বছৰীয়া লোকগৰাকীৰ যোৱা মঙলবাৰে রঙিয়ার শোলবাৰীত হৈ থকা ইষ্টিমাত অংশগ্রহণ কৰিছিল লোকগৰাকীয়ে শিৱসাগৰৰ দিচাংমুখৰ মাজৰবৰী লেগিৰবাৰীৰ পাছত এইবাৰ অফলাত ব্রহ্মপুত্রৰ খহনীয়া জলস্তর হ্রাস হয়ে থাকা অংশসমূহ চপরা চপরা খহিছে করা ফলত বারিষা যে অধিক ভয়ঙ্কর হয়ে পড়ব তাক এক প্রকার শঙ্কিত হয়েছে স্থানীয় লোক নিউ বঙাইগাঁও রেলওয়ে ওয়ার্কশপত অগ্নিকান্ত ওয়ার্কশপর গুদাম গৃহত অগ্নিকান্ত জাহ গেছে বহু লক্ষাধিক টাকার সা সামগ্রী কেবাখনো অগ্নি নির্বাপক বাহিনীর বাহনের জুই নির্বাপন চলন্ত রেলত সংঘটিত এক দুর্ঘটনাত আহত হয়ে চিকিৎসাধীন হয়ে থাকা রহার চাউপরীর এগারী মহিলার মৃত্যু হয়েছে মৃত মহিলাগার নাম বিমলা দাস 5 ফেব্রুয়ারীর নিশা চাপরমুখের কামরূপ এক্সপ্রেস রেলরে তিনিচুকীয়া হয়ে গিয়ে থাকা অবস্থাতে সিটর ওপরের বাঙ্কার ভাঙি মহিলাগার মূরত পরি গুরুতরভাবে আহত হয়েছে কলিয়াবৰৰ সতিয়ালত ভয়ঙ্কর পথ দুর্ঘটনা সুইফ্ট বাহন আর স্কুটির মাজত সংঘর্ষ সতিয়ালর 37 নং রাষ্ট্রীয় ঘাইপথত সংঘটিত হয়েছে দুর্ঘটনা জুড়িয়ার কলনি জলাহত ভয়ঙ্কর পথ দুর্ঘটনা তীব্রবেগী মটর সাইকেলে খুন্দিয়াইছে এটি 5 বছরীয়া শিশুক দুর্ঘটনার থিতাতে মৃত্যু হয়েছে সোহাইব আহমেদ নামৰ শিশুটি দুর্ঘটনাত সংঘটিত করা মটর সাইকেল চালকগৰাকীৰ নাম হয়েছে নজবুল হক বোকাখাতর মেথনি শাহবাগেচার কলঘরের সমীপর 37 নং রাষ্ট্রীয় ঘাইপথত অচিনাক্ত বাহনের খুন্দাত নাহর পুতুকীর মৃত্যু পথ অতিক্রম করার সময় বাহনখনে মহতি আনিলে বাঘটুক কলিয়াবৰত অব্যাহত বনরিয়া হাতীর উপদ্রব নিশা খাদ্যর সন্ধানত বনাঞ্চলের উলাই অহা এটা বনরিয়া হাতী উপদ্রব চলায় চামধরা গাঁর প্রফুল্ল বরার বাসগৃহত কঠোরমূপে প্রাণ রক্ষা পড়ে এগারী যুবতীর রাজ্যত বিরোধী দলের ভূমিকা নিষ্প্রভ আনফালে মূল্যবৃদ্ধিয়ে জোরুলা করেছে সাধারণ জনতাক বিরোধী দল কংগ্রেস নিজের মাজতে অন্তঃকন্দলত ব্যস্ত এইদরে বিরোধীক সমালোচনা করেছে ঢেকিয়াজুলির একাংশ সচেতন লোকে গহপুরের পূব ছয়দুয়ার প্রকল্পত অঙ্গনবাড়ী কর্মী সহায়িকার প্রতিবাদী কার্যসূচী সঞ্চালকালয়ের প্রস্তাব মতে মাননি বৃদ্ধি কার্যকরীকরণের দাবীরে ধারাবাহিক প্রতিবাদ অব্যাহত রাখিছে অঙ্গনবাড়ী কর্মী সহায়িকায় দাবি পূরণ নকরিলে গণতান্ত্রিক আন্দোলন করার হুঙ্কার প্রতিবাদী করক বিশিষ্ট সাহিত্যিক সত্রীয় সংস্কৃতি গবেষক পণ্ডিত ডক্টর নিরুপমা মহন্তক শিবসাগরের খাটপাড় সত্র পরিচালনার দায়িত্ব প্রদান করা হয়েছে সত্রাধিকারী নীলাকান্ত মহন্তর মৃত্যুর পাছতে তেখেতর ভাতৃ জিতেন মহন্তক সত্রাধিকার রূপে নির্মালী অর্পণ করা হয় আগন্তুক লোকসভা নির্বাচনত প্রতিদ্বন্দ্বিতা করব সাংসদ নবকুমার শরণীয়ায় জাতিগত প্রমাণপত্র অবৈধ ঘোষণা করার পাছতে সাংসদ নবকুমার শরণীয়ায় নির্বাচন খেলব নারি বলে সর্বত্রে প্রচার চলাই থাকার মাজতে মুখ খুলেছে সাংসদগীর নেতৃত্বাধীন জিএসপি দলে মহানগরীর রেডিশন ব্লু হোটেলত ঘূরণীয়া মেজবেল এক্ট ইস্ট পলিসির অধীনত উত্তর পূর্বাঞ্চলক দ্বারমুখ হিসাবে উপস্থাপন করার উদ্দেশ্যে সভাখন অনুষ্ঠিত হয় মেজবেলত উপস্থিত থাকে ভারত সরকারের প্রতিনিধি বাংলাদেশের সহকারী উচ্চ আয়ুক্ত ভূটান আদি বহিরাষ্ট্রের প্রতিনিধি ধলার ছয়খার এখন সেউজী পাম যার কৃষকসকলে প্রথমবারের বাবে লন্ডনলৈ রপ্তানি করেছিল কাজিনেমু কাজিনেমু জাতীয় ফল হিসাবে রাজ্য সরকারে ঘোষণা করার পাছতে এটা উৎফুল্লিত হয়েছে কৃষক শিবসাগরের বেদবাড়ীত ওভারলোড করা কয়লা পরিবাহী ট্রাক বাগরিছে ঘাইপথত অত্যধিক কয়লা বোজাই কঢ়িয়ার ফলতে বাগরি পড়ে ট্রাকখন মার্গেরিটার যোগীগোপালয় অভিমুখে গিয়ে থাকা অবস্থাতে ট্রাকখন বাগরি পড়ে দুর্ঘটনায় আহত হয় চালক তেসিম আহমেদ গোসাইগাঁওর সাফিনুর মিয়ায় ঘরের চোতালত বিদেশী আমগছ রুই সেউজীয়া করে তুলেছে ঘরের চৌহদ গোসাইগাঁওর অক্সিগুড়ি গাঁওর সাফিনুর মিয়ায় জাপানের আমর গছর পুলি সংগ্রহ করেছিল বর্তমানে 150 জোপা বিদেশী আমগছ আছে কৃষকগার ঘর মুকলি নৌ হোতে এলাগি হয়েছে ধেমাজির আন্তঃজিলা বাস আস্থান এখনো বাস প্রবেশ নকরাকয়ে পুরনি হল 2014 চনতে নির্মাণ আরম্ভ করা ধেমাজি সদরের সমীপর টেলিজাস্থিত আন্তঃজিলা বাস আস্থান তিনখানত রাষ্ট্রীয় আর রাজ্যিক পুরস্কারপ্রাপ্ত প্রগতিশীল কৃষক উদ্ভাবকসকলের সঙ্গে স্থানীয় কৃষক আর ছাত্র ছাত্রীসকলের এক ব্যতিক্রম ধর্মী অনুষ্ঠান সানফ্লাওয়ার নার্সারির জন্মদিনের সঙ্গতি রাখি অনুষ্ঠিত কার্যসূচীত কেবাগুলিও গণ্যমান্য ব্যক্তিয়ে অংশগ্রহণ করে 23 ফেব্রুয়ারীত গুয়াহাটীত মিয়া পরিষদের অভিবর্তন রাজ্যের মিয়াসকলক সন্মানীয় স্থানলৈ অনা হব বলে বিধানসভাত মুখ্যমন্ত্রীর করা মন্তব্যক আদরণি জানা হয়েছে দিসপুর প্রেস ক্লাবত মিয়া পরিষদের সংবাদমেলত ঘোষণা করা হয়েছে
গহপুরত পোন প্রথমবারৰ বাবে কুসিয়া মাছৰ ফার্ম গঢ়ে এগৰাকী মহিলাই এতিয়া স্বাৱলম্বী হৈছে টকৌবাৰীৰ পদমী কাৰ্ডং নামৰ মহিলাগৰাকীয়ে যোৱা দুবছৰ ধৰি পালন কৰি আহিছে কুসিয়া ফার্ম সম্পূৰ্ণ প্ৰণালীবদ্ধভাৱে নিজ ঘৰতে কৃত্ৰিম পুখুৰী তৈয়াৰ কৰি কুসিয়াসমূহ পালন কৰি মহিলাগৰাকীয়ে হৈছে স্বাৱলম্বী অৰুণাচল প্ৰদেশৰ কানুবাৰীত অৰিয়া উৎসৱ উদযাপন কৰা হৈছে সুবুৰীয়া ৰাজ্যখনৰ অন্যতম প্ৰধান জনগোষ্ঠী ৱাংছু সকলে উদযাপন কৰিছে এই উৎসৱ পুৰণি কালৰে পৰাই ৱাংছু জনগোষ্ঠীৰ লোকসকলে পালন কৰি আহিছে এই উৎসৱ বাক্সাৰ থমনাথ গণসুৰক্ষা পাৰ্টিৰ সংবাদদল আগন্তুক লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব সাংসদ নৱকুমাৰ শৰণীয়াই জাতিগত প্ৰমাণ পত্ৰ অবৈধ ঘোষণা কৰাৰ পাছতে সাংসদ নৱকুমাৰ শৰণীয়াই নিৰ্বাচন খেলিব নোৱাৰিব বুলি সৰ্বত্ৰ প্ৰচাৰ চলাই থকাৰ মাজতে মুখ খুলিছে দলটোৱে কাজিৰঙাত 2023-24 পৰ্যটন বৰ্ষত হ্ৰাস পাইছে পৰ্যটকৰ সংখ্যা বিগত বৰ্ষতকৈ এইবেলি পৰ্যটকৰ সংখ্যা অধিক হ'ব বুলি আশা কৰা হৈছিল যদিও বাস্তৱ ক্ষেত্ৰত বৰ্তমানলৈ ইয়াৰ বিপৰীত ছবিহে পোহৰ দাঙিছে কাৰ্বি আংলঙৰ পি জি আৰ ভি জি আৰ ভূমিৰ বেদখল উচ্ছেদ কৰাৰ ক্ষেত্ৰত অহা 19 ফেব্ৰুৱাৰীত আলোচনা অনুষ্ঠিত হ'ব স্বায়ত্তশাসিত পৰিষদৰ তৰফৰ পৰা আমন্ত্ৰণ লাভ কৰাৰ পাছতে সাময়িকভাৱে প্ৰতিবাদী কাৰ্যসূচী স্থগিত ৰাখিছে এ এছ ডি চি ইউথ ফ্ৰণ্ট আৰু কাৰ্বি ছাত্ৰ সন্থাই বিশ্বশান্তিৰ কামনাৰে জাগিৰোডৰ ধৰমতুলত তিনিদিনীয়াকৈ আয়োজন কৰা হৈছে 34তম বিষ্ণু মহোৎসৱ 24 ফেব্ৰুৱাৰীৰ পৰা 26 ফেব্ৰুৱাৰীলৈ ধৰমতুল বিষ্ণু মন্দিৰ সমন্বয় ক্ষেত্ৰত বিষ্ণু মহোৎসৱৰ প্ৰস্তুতি ইতিমধ্যে আৰম্ভ কৰিছে মহোৎসৱ উদযাপন কমিটীয়ে ৰঙিয়াত মহাবিষ্ণু যজ্ঞ মহোৎসৱৰ হীৰক জয়ন্তী ৰঙিয়াৰ বিচ্ছেন্নালাত বিগত বৰ্ষ খেতিৰ দৰে এইবাৰো 75 সংখ্যক শ্ৰী শ্ৰী মহাবিষ্ণু যজ্ঞ মহোৎসৱ 7দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আৰম্ভ কৰা হৈছে কচুবাৰীত 5দিনীয়া বৰ্ণেল কাৰ্যসূচীৰে অনুষ্ঠিত শ্ৰী শ্ৰী গংগেশ্বৰ মহাদেৱ আৰু শংকটমোচন শ্ৰী শ্ৰী হনুমান প্ৰাণ প্ৰতিষ্ঠা মহোৎসৱৰ আজি তৃতীয়টো দিন তৃতীয় দিনৰ ধৰ্মীয় পানী তোলা শোভাযাত্ৰাৰ শুভ উদ্বোধন কৰে বিটিআৰৰ এম চি এল এ বিজিত গৌৰা নাৰ্জাৰীয়ে সত্ৰৰ ইতিহাসত প্ৰথমবাৰলৈ নিযুক্ত হৈছে এগৰাকী মহিলা সত্ৰাধিকাৰ শিৱসাগৰৰ বৰখাতপাৰ সত্ৰ পৰিচালনাৰ দায়িত্বত নিযুক্ত হৈছে ডক্টৰ নিৰুপমা মহন্ত অসমৰ সত্ৰীয় পৰম্পৰাত এতিয়ালৈকে সত্ৰৰ পৰিচালনাৰ দায়িত্বত কোনো মহিলা নাছিল আমেৰিকাৰ নিউয়ৰ্কত নিউয়ৰ্ক ফেশ্বন উইক 2024ত ভাৰতৰ পৰা ফেশ্বন ডিজাইনাৰ ইনফ্লুৱেঞ্চাৰ হিচাপে অংশগ্ৰহণ কৰিছে কলিয়াবৰৰ ৰিণিমা বৰাই অসম কন্যাৰ ৰিণিমাক নিউয়ৰ্ক ফেশ্বন উইকত 2024ৰ এই ভাৰতৰ পৰা ইনফ্লুৱেঞ্চাৰ হিচাপে আমন্ত্ৰণ জনোৱা হৈছিল সমাগত ৰাছিয়াৰ নিৰ্বাচনত পুনৰবাৰ ৰাষ্ট্ৰপতি পদত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ সাজু হৈছে ভ্লাডিমিৰ পুটিন 2030চনলৈ ৰাষ্ট্ৰপতি হোৱাৰ পথ সুগম কৰিবলৈ বদ্ধপৰিকৰ ভ্লাডিমিৰ ৰাছিয়াৰ ৰাষ্ট্ৰপতি নিৰ্বাচনৰ সময়তে দেশখনৰ পৰা আহিছে আন এক খবৰ পুটিনৰ নিজ দেশত থকা কট্টৰ সমালোচক এলেক্সি নাভালনিৰ মৃত্যু হৈছে ৰাছিয়াৰ আৰ্কটিক পেনেলৰ কলনীৰ পলাৰ ৱল্ফ কাৰাগাৰত 3 দশকৰ কাৰাবাস খাটি থকা পুটিন বিৰোধীগৰাকীৰ কাৰাগাৰতে মৃত্যু হৈছে 47বছৰীয়া এলেক্সি নাভালনিক কাৰাগাৰতে সংখ্যা হেৰুৱাই মৃত্যুমুখত পৰা বুলি প্ৰকাশ কৰিছে ৰাছিয়াৰ চৰকাৰে বিপৰীতে ৱাশ্বিংটনে এলেক্সি নাভালনিৰ মৃত্যুক হত্যা বুলি দাবী কৰিছে অধিবক্তা এলেক্সি নাভালনি আছিল পুটিনৰ বিৰোধিতা কৰা আটাইতকৈ শক্তিশালী নেতা আনফালে এলেক্সি নাভালনিৰ মৃত্যুৰ পাছতে পুটিনৰ বিৰুদ্ধে ইউৰোপত প্ৰতিবাদৰ জোৱাৰ ইউৰোপৰ বিভিন্ন দেশৰ সৈতে সু সম্পৰ্ক থকা ৰাছিয়াৰ পুটিন বিৰোধী নেতাগৰাকীৰ মৃত্যুত ওলাই আহিছে ইউৰোপৰ জনতা বাৰ্লিনত থকা ৰুছ দূতাবাসৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰিছে সকলোকে নাভালনিৰ মৃত্যুৰ আঁৰত পুটিনৰ হাত থকা দাবী কৰিছে পুটিনৰ হত্যাকাৰী আখ্যা দিয়া প্ৰতিবাদকাৰীসকলে জৰ্জিয়াৰ ৰাজধানী চহৰ টবিলিছতো অনুৰূপ দৃশ্য দেখা গৈছে পুটিনৰ বিৰুদ্ধে প্ৰতিবাদী শ্লোগান দি ওলাই আহিছে সকলোক আনহাতে মস্কোত প্ৰতিবাদী সাব্যস্ত কৰিবলৈ অনলাইন যোগে সংগঠিত হৈছে ভোৰঘোষ নাগৰিক মস্কোৰ সলভস্কিষ্টনৰ ৰঙা আৰু বগা গোলাপেৰে শ্ৰদ্ধাঞ্জলি জনাইছে প্ৰতিবাদী জনতাই আনহাতে এলেক্সি নাভালনিক সমৰ্থন কৰি ৰাছিয়াৰ ভিন্ন প্ৰান্তত ওলাই অহা প্ৰতিবাদী জনতাক কঠোৰ হাতেৰে দমন কৰিছে ৰুছ চৰকাৰে লগতে বহু প্ৰতিবাদকাৰীক আটক কৰিছে ৰুছ আৰক্ষীয়ে লোকসভা নিৰ্বাচনক লৈ অধিক তৎপৰ হৈছে গেৰুৱা বাহিনী দিল্লীত আজিৰে পৰা বিজেপিৰ ৰাষ্ট্ৰীয় অভিৱৰ্তন দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব লগা ৰাষ্ট্ৰীয় অভিৱৰ্তনৰ শুভাৰম্ভণি কৰিব বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নড্ডাই লোকসভা নিৰ্বাচনত বিজেপিয়ে 400ৰো অধিক আসন দখলৰ লক্ষ্যৰে ৰণকৌশল প্ৰস্তুত কৰিব অভিৱৰ্তনত অসমকে ধৰি বিজয় শাসিত ৰাজ্যৰ মুখ্যমন্ত্ৰী মন্ত্ৰী তথা প্ৰতিখন ৰাজ্যৰ ৰাজ্যিক সভাপতি সাধাৰণ সম্পাদক জিলা সভাপতি সম্পাদক আৰু মৰ্চাৰ সভাপতি অংশ ল'ব ৰাষ্ট্ৰীয় অভিৱৰ্তনত ইতিমধ্যে দিল্লীত উপস্থিত হৈছেগৈ অসমৰ মুখ্যমন্ত্ৰীকে ধৰি ৰাজ্যিক বিজেপিৰ নেতৃত্ব অন্তিম দিনৰ অভিৱৰ্তনত উপস্থিত থাকিব প্ৰধানমন্ত্ৰীগৰাকী কেজৰিৱালে দিবলৈ ওলাইছে আস্থাৰ পৰীক্ষা বাৰে বাৰে চৰ্চা চলিছে আপৰ বহুকেইগৰাকী বিধায়কে বিজেপি গমনৰ প্ৰস্তুতি চলাইছে এনেবোৰ বাতৰিক মষিমূৰ কৰিবলৈ ওলাইছে কেজৰিৱাল আজি দিল্লী বিধানসভাত হ'ব আস্থাৰ ভোট কেজৰিৱালে আস্থা ভোটেৰে শক্তি পৰীক্ষা দিবলৈ ওলোৱাটোকে সমালোচনা কৰিছে বিজেপিয়ে শনিবাৰে কেজৰিৱালক ৰোজ এভিনিউৰ আদালতত উপস্থিত থকাৰ চমন জাৰি কৰিছে বাৰে বাৰে ইডিৰ চমনক গ্ৰাহ্য কৰি অহাৰ বাবে এফালে বিধানসভাত আস্থা ভোট আনফালে আদালতত হাজিৰা দুয়োটাল মিলাই দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে হাজিৰা দিলে দিল্লীৰ ৰোজ এভিনিউ আদালতত 70খন আসন বিশিষ্ট দিল্লী বিধানসভাত আপৰ বিধায়ক 62গৰাকী বিজেপিৰ আছে মাত্ৰ 8গৰাকী তেনেস্থলত আস্থা ভোট অপ্ৰয়োজনীয় তথাপিও কেজৰিৱালে আস্থা ভোটৰ সন্মুখীন হ'ব বিচৰাটো দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীয়ে দলৰ বিধায়কৰ ওপৰত বিশ্বাস হেৰুৱাই পেলোৱাটোকে সুচাইছে বুলি কটাক্ষ কৰিছে বিজেপিয়ে কংগ্ৰেছৰ ভাৰত জোৰো ন্যায় যাত্ৰাত সহযোগ কৰিছে বিজেপি আৰু আৰ এছ এছ কৰ্মীয়ে এনেদৰে দাবী কৰি ৰাহুল গান্ধীয়ে কৈছে যে বিজেপি আৰ এছ এছ কৰ্মীসকলে সুন্দৰভাৱে কথা বতৰা পাতিছে ভাৰত জোৰো যাত্ৰাত কেনেধৰণৰ হিংসা বিদ্বেষ পৰিলক্ষিত নহ'ল বুলিও মন্তব্য কৰিছে ৰাহুল গান্ধীয়ে
দিল্লির জওয়াহরলাল নেহরু স্টেডিয়ামত ভাঙি পড়িল অস্থায়ী মঞ্চ দুই নং গেটৰ সমীপত স্থাপন কৰা অস্থায়ী মঞ্চখন হঠাৎ ভাঙি পৰাত আঠজন লোক আহত হয় গাজা চিকিৎসালয়ত ইছলামীখানাৰ ভয়ানক আক্ৰমণ উত্তেজনৰ অভাৱত পাঁচজন লোকৰ মৃত্যু হোৱাৰ খবৰ ৰাফাতে নিশা দুটাকৈ বিমান আক্ৰমণ কৰে ইজৰাইলে একেটা পৰিয়ালৰ নজন সদস্যকে ধৰি কমেও তেৰজনৰ মৃত্যু হয় আৰু ওঠৰৰ পৰা ঊনৈছ ফেব্ৰুৱাৰীলৈ গুৱাহাটীত অনুষ্ঠিত হ'ব খেলো ইণ্ডিয়া ইউনিভাৰ্চিটি গেমছ মহানগৰীৰ ষোল্লটা ইভেণ্টত অনুষ্ঠিত হ'ব খেল আৰু ইয়াৰ সৈতে সামৰিছোঁ দ্ৰুত সংবাদ বিদায়লৈ সময় কৃপাঞ্চলে নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান।